নমস্কাৰ ফ্ৰেণ্ডছ, মই শম্ভু ছাকচেছফুল আপোনাক আকৌ এবাৰ স্বাগতম জনাই আজিৰ ছেশ্যনটো আমি ষ্টাৰ্ট কৰি আছোঁ। আৰু আজিৰ ছেশ্যনত আপোনালোকে পাব নাম্বাৰ ছিষ্টেমৰ কিছুমান কুৱেশ্যন আছে, প্ৰতিটো পৰীক্ষাত দেখিবলৈ পোৱা যায়, এটা কুৱেশ্যন পাবই পাব। তো সেইকাৰণে আমি এই ধৰণৰ কুৱেশ্যন কেইটামান কালেকশ্যন কৰি লৈ আনিছোঁ নাম্বাৰ ছিষ্টেমত, ঠিক আছে? তো আশা কৰিছোঁ ভিডিঅ'টো শেষলৈকে চাব আৰু আমি বহুত শ্বৰ্ট ট্ৰিক্সৰ মাধ্যমত আমি এইটো ছল্ভ কৰিম, যিটো আপোনাৰ দুই ছেকেণ্ড তিনি ছেকেণ্ডৰ ভিতৰত আপোনাৰ এনচাৰ আহি যাব, ঠিক আছে? তো আহক আমি ষ্টাৰ্ট কৰিম। ইয়াৰ আগতে এটা সৰু ৰিকুৱেষ্ট জনাম, যদি আপুনি আমাৰ চেনেলত নতুন হয় আৰু প্ৰথমবাৰ এই ভিডিঅ'খন চাই আছে আৰু এই ধৰণৰ লেটেষ্ট ভিডিঅ' আপোনাৰ লাগে, তেন্তে আমাৰ এই ভিডিঅ'ৰ তলত এটা ৰঙা ৰঙৰ ছাবস্ক্ৰাইব বুটন পাব, এই বুটনটো ক্লিক কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ঠিক আছে? আৰু লগত থকা এটা জাননী বেল পাব, ঘণ্টি, এইটো ঘণ্টি অন কৰি দিলে কি হয়, আমাৰ পৰৱৰ্তী যিবোৰ আপলোড হ'ব প্ৰতিটো ভিডিঅ' আপুনি কণ্টিনিউ মেছেজ পাই থাকিব, এটা ভিডিঅ' আপোনাৰ মিছ নহ'ব, ঠিক আছে? তো আহক আমি কুৱেশ্যন লৈছোঁ। কুৱেশ্যন নম্বৰ ওৱান এইটো চাই লওক। ৰুট অভাৰ ফাইভ ইণ্টু ৰুট অভাৰ ফাইভ ইণ্টু ৰুট অভাৰ ফাইভ ইণ্টু ৰুট অভাৰ ফাইভ মানে ইনফিনিটি, ঠিক আছে? অসীমলৈকে, অসীমলৈকে মানে যেতিয়া এই ছিষ্টেমত গৈ থাকিব, তো কি হ'ব আমাৰ এইটোৰ ৰিজাল্ট কি হয়, ইয়াৰ উত্তৰ কি হ'ব? তো একচুৱেলি এই ক্ষেত্ৰত আপোনাৰ এইটো উত্তৰ হ'ব, এইটো জানি লওক, যদি ইয়াত ইনফিনিটি থাকে, ঠিক আছে, আৰু ৰুট অভাৰ ইণ্টু এই সংখ্যাটো ছেইম থাকে আৰু ৰুট অভাৰ ইণ্টু হৈ থাকে, ঠিক আছে, ৰুট অভাৰ ফাইভ ইণ্টু, ঠিক আছে, ইণ্টু যিটো হৈ থাকে, তেন্তে আপোনাৰ উত্তৰটো হ'ব, আপোনাৰ যি সংখ্যাটো দিয়া থাকে সেইটো সংখ্যাই আপোনাৰ উত্তৰ হৈ যাব, ঠিক আছে? এই সংখ্যাটো আপোনাৰ উত্তৰ হৈ যাব। তো ইয়াৰ উত্তৰ হ'ব আপোনাৰ এনচাৰ কি হ'ব, ফাইভ, ঠিক আছে? যদি ধৰক ইয়াত নাইন আছে, ৰুট অভাৰ নাইন, ৰুট অভাৰ নাইন, ৰুট অভাৰ নাইন ইণ্টু ৰুট অভাৰ নাইন ইণ্টু ৰুট অভাৰ নাইন, তেনেকুৱা থাকিলে আপোনাৰ উত্তৰটো কি হ'লে হয়, নাইন হ'লে হয়, ঠিক আছে, সেই সংখ্যাটোৱেই হয়। তো ফ্ৰেণ্ডছ, আৰু এটা কথা ইয়াত মানে ক'ব বিচাৰিছোঁ যে এই সংখ্যাটো ধৰক ইণ্টুত আছে, ফাইভ ৰুট অভাৰ ফাইভ ইণ্টু ৰুট অভাৰ ফাইভ, লাষ্টত কি আছে, ইনফিনিটি আছে, অসীমলৈকে মানে গৈ আছে। যদি ইয়াত অসীম নাথাকে, যদি ইয়াত ধৰক লিমিটেড থাকে, লিমিটেড সংখ্যা দিয়া থাকে আৰু এনেকুৱা ইণ্টাৰগেটিভ থাকে, আপোনাৰ কুৱেশ্যন মাৰ্ক থাকে, তেন্তে কি এনচাৰ হ'ব, ঠিক আছে? তাহক আমি নেক্সট কুৱেশ্যনটো ছল্ভ কৰি দেখুৱাই দি আছোঁ, ঠিক আছে? চাওক কুৱেশ্যন নম্বৰ টু, ইয়াত ৰুট অভাৰ এইট ইণ্টু ৰুট অভাৰ এইট ইণ্টু ৰুট অভাৰ এইট ইণ্টু মানে ইয়াত ইনফিনিটি নাই, ঠিক আছে? এতিয়া ইনফিনিটি নাই, ইয়াত কি আছে, আপোনাৰ কুৱেশ্যন মাৰ্ক দিয়া আছে, মানে কি হ'ব এনচাৰটো? এই ক্ষেত্ৰত যিটো আপোনাৰ হ'ব, এইটো হ'ল আপোনাৰ মানে ফাৰ্ষ্ট আপুনি মানে কি কৰিব লাগিব, ফাৰ্ষ্ট আপুনি চাব লাগিব মানে বেছ কোনটো আছে, আপোনাৰ এইট সংখ্যাটো আছে, আপুনি এইট ইয়াত লিখি ল'ব, ঠিক আছে, এইট লিখি ল'ব। তাৰপিছত এটা টু ল'ব, ঠিক আছে, এইটো সকলো সংখ্যাৰ ক্ষেত্ৰত আপোনাৰ এই টুটো হ'ব, ঠিক আছে? যদি ধৰক যদি ইয়াত এইট নহয়, আকৌ যদি ইলেভেন থাকে, তথাপিও ইলেভেনৰ ওপৰত আপুনি এটা টু ল'ব, ঠিক আছে? তাৰপিছত আপুনি যিটো কৰিব লগা আছে, এইটো হ'ল আপোনাৰ মেইন থিং হৈছে, আপোনাৰ আপুনি কাউণ্টিং কৰিব মানে কেইটা ৰুট অভাৰ আছে, ঠিক আছে, এক দুই তিনি চাৰি পাঁচ ছয়, আপুনি মানে এই দুইৰ ঘাটটো আপুনি ছয় লিখি দিব, ঠিক আছে? দুইৰ ঘাট যদি আপুনি ছয় লিখি দিব, তেন্তে এই দুইৰ ঘাট মানে ছয়বাৰ ইণ্টু হ'ব, মিনিং হৈছে আপোনাৰ টু ইণ্টু টু ইণ্টু টু ইণ্টু টু মানে ছয়টা টু আপুনি ইণ্টু কৰিব, ঠিক আছে? ছয়টা টু আপুনি ইণ্টু কৰিলে কি পাব, আপুনি পাব দুই দুগুণ চাৰি, চাৰি দুগুণ আঠ, আঠ আঠ গুণ চৌষষ্ঠি, মানে চৌষষ্ঠি আপুনি পাব, ঠিক আছে, চৌষষ্ঠি। তো আপোনাৰ কাৰেক্ট ফাইনেল এনচাৰটো দিয়াৰ আগত আপুনি এই বেছটো আকৌ লিখক, অৰ্থাৎ আপোনাৰ যিটো সংখ্যা এইটৰ পাৱাৰ আপুনি এই টু দি টু টু দিব ছিক্সক ভাঙিলে চৌষষ্ঠি পাওঁ নহয়, এই চৌষষ্ঠিৰ পৰা আপুনি কি কৰিব, এক এটা মাইনাছ কৰি ওপৰত লিখিব, ঠিক আছে, ছিক্সটি থ্ৰী আৰু তলত লিখিব ছিক্সটি ফ'ৰ, মানে এনচাৰটো হৈছে আপোনাৰ এইট টু দি পাৱাৰ আপোনাৰ ছিক্সটি ফ'ৰ ছিক্সটি থ্ৰী, মানে ছিক্সটি থ্ৰী বাই ছিক্সটি ফ'ৰ, এইটো হ'ল আপোনাৰ এনচাৰ হ'ব, ঠিক আছে? তাৰমানে যি সংখ্যাটো থাকে, যি সংখ্যাটো থাকে, এই সংখ্যাটোৰ ঘাত আপুনি এটা দুই ল'ব, তাৰপিছত যিকেইটা ৰুট অভাৰ থাকে সেইকেইটা আপুনি কি দিব, পাৱাৰ দিব, টুৰ পাৱাৰ দিব, তাৰপিছত এইটো মানে ভাঙিলে যি সংখ্যাটো পায় এই সংখ্যাৰ পৰা আপুনি কি কৰিব, এক এটা মাইনাছ কৰি ওপৰত দিব আৰু সেই সংখ্যাটো তলত দিব, মানে তেষষ্ঠি বাই চৌষষ্ঠি, এইটোৰ ঘাট, ঠিক আছে? এইটো হ'ল আপোনাৰ এই ক্ষেত্ৰত এনচাৰ হ'ব, ঠিক আছে? এই ক্ষেত্ৰত চাওক, আমাৰ যিটো ইণ্টু, ইণ্টুৰ ভিতৰত দুধৰণৰ কুৱেশ্যন আছে, দুটা ধৰণৰ কুৱেশ্যন, দুটা টাইপৰ আমাৰ সোধে। তো ইয়াৰ ভিতৰত যিটো ইনফিনিটি থাকে, এইটো হ'ল যি সংখ্যাটো থাকে এইটোৱে, আৰু যদি ইনফিনিটি নাথাকে, তেন্তে এই সংখ্যাটোৰ মানে এই ট্ৰিক্সত আপুনি কৰিব লাগিব, ঠিক আছে? আৰু যদি ইয়াত প্লাছ থাকে, মাইনাছ থাকে, কি হয়, আমি নেক্সট কুৱেশ্যন চাওঁ আহক, ঠিক আছে? এই কুৱেশ্যন নম্বৰ তিনি চাওক। কুৱেশ্যন নম্বৰ তিনি হৈছে আপোনাৰ ফৰ্টি টু, ৰুট অভাৰ ফৰ্টি টু প্লাছ ৰুট অভাৰ ফৰ্টি টু প্লাছ ৰুট অভাৰ ফৰ্টি টু মানে ইনফিনিটি,
মানে অসীমলৈকে, ঠিক আছে। তো এই ক্ষেত্ৰত আপোনাৰ আনচাৰটো কি হ'ব, ঠিক আছে। এই ক্ষেত্ৰত আপুনি কি কৰিব লাগিব, এইটো হ'ল আপোনাৰ প্লাছত আছেতো, গোটেইকেইটা প্লাছত আছে। তো এই ক্ষেত্ৰত আপুনি এই 42 এটাক আপুনি মানে ভাগ কৰি দিব, কেনেকৈ ভাগ কৰিব মানে গুণিতক, মানে গুণৰ জৰিয়তে আপুনি এই দুটা টুকুৰা কৰিব, দুটা টুকুৰা আপুনি বনাই ল'ব। কেনেকৈ, ধৰক আমি 6-7 গুণ কি হয়, 6-7 গুণ আপোনাৰ 42 হয়, তাৰমানে আপুনি গুণিতক 42ৰ গুণিতক আপুনি বনাই ল'ব। আৰু এই ছিষ্টেমত বনাব, এইটোতো আমি 21 দুগুণ 42 বনাব পাৰোঁ, কিন্তু তেনেকুৱা নহয়, মানে আপুনি এনেকুৱা এটা ছিষ্টেমত গুণিতক বনাব মানে যিটো এই দুটা সংখ্যাৰ ডিফাৰেঞ্চটো আপোনাৰ 1 হ'ব লাগিব, ঠিক আছে। ডিফাৰেঞ্চটো 1 হ'ব লাগিব, মানে 6-7 গুণ 42, ঠিক আছে। তো ইয়াত ডিফাৰেঞ্চ 1 আছে, তো যিহেতু ইয়াত পজিটিভ চাইন দিয়া আছে, আটাইকেইটা আপোনাৰ কি আছে, প্লাছ আছে। এই প্লাছৰ ক্ষেত্ৰত আপোনাৰ এই যেতিয়া আপুনি গুণিতকক ভাঙি ল'লে, ভঙাৰ পিছত আপোনাৰ কি হয়, এনচাৰটো হ'ব পজিটিভ থাকিলে, মানে প্লাছ চিন থাকিলে আপোনাৰ এনচাৰটো হয় ডাঙৰ সংখ্যাটো, মানে ঠিক আছে, ডাঙৰ সংখ্যাটো, ডাঙৰ গুণিতকটো। তো কিমান হ'ব আপোনাৰ এনচাৰ, এনচাৰ হ'ব আপোনাৰ 7, ঠিক আছে। যদি ইয়াত মাইনাছ থাকে তেন্তে আপোনাৰ কি হ'ব, মাইনাছ থাকিলে আপোনাৰ এনচাৰ হ'ব 2। ধৰক ইয়াত যদি 42 - √42 - √42 এনেকুৱা মাইনাছ দিয়া থাকে তেন্তে আপোনাৰ 2 এনচাৰ হয়। কুৱেশ্যন নম্বৰ 4 চাওক, ইয়াত দিয়া আছে -56 √56 - √56 মানে ইয়াত গোটেইকেইটা কি আছে আপোনাৰ মাইনাছ দিয়া আছে, ঠিক আছে। এইটো আপোনাৰ ইনফিনিটি হ'ব, ঠিক আছে, ইনফিনিটি। তো এই ক্ষেত্ৰত আপুনি কি কৰিব, এই সংখ্যাটোক আপুনি দুটা গুণিতক ভাঙি ল'ব, গুণিতকক, ঠিক আছে। দুটা গুণিতক আপুনি এনেকুৱা দুটা গুণিতক ভঙাব, চেম মানে ডিফাৰেঞ্চটো কি হ'ব লাগিব, 1 হ'ব লাগিব। তো ইয়াত কি হ'ব, 7-8 গুণ 56, মানে 7-8 যা আপোনাৰ কি হয় 56, 7 × 8 7-8 গুণ 56 হয়, ঠিক আছে। তো আপোনাৰ কি হ'ব, এই ক্ষেত্ৰত আপোনাৰ যিহেতু ইয়াত মাইনাছ আছে, সৰু গুণিতকটো আপোনাৰ আনচাৰ হ'ব, ঠিক আছে। আপোনাৰ উত্তৰ হ'ব 7, উত্তৰ হ'ব আপোনাৰ 7, ঠিক আছে। তো নেক্সট আহক আপোনাৰ, যদি ধৰক ইয়াত প্লাছো আছে মাইনাছো আছে, মানে সংখ্যাটো ইনফিনিটিলৈকে গৈ আছে, তেন্তে আমি কি ৰুল ফ'ল' কৰিব লাগিব, কি ট্ৰিক্স এপ্লাই কৰিম, ঠিক আছে। কুৱেশ্যন নম্বৰ 5 চাওক, কুৱেশ্যন নম্বৰ 5 হৈছে আপোনাৰ, এইটো চাওক, √√6 + √6 - √6 এনেকুৱা প্লাছ মাইনাছ গৈ আছে, ঠিক আছে। এইটো আপোনাৰ ইনফিনিটিলৈকে গৈ আছে। তো এই ক্ষেত্ৰত আপুনি যিটো ট্ৰিক্স এপ্লাই কৰিব লাগিব, এইটো এটা সৰু এটা আমাৰ হেৰি আছে, ফৰ্মুলা আছে, ফৰ্মুলাটো হৈছে আপোনাৰ √4a, ঠিক আছে, √4a - 3 - 3 তাৰপিছত / 2, আৰু ইয়াত প্লাছ যদি ষ্টাৰ্টিংটো যদি প্লাছ থাকে তেন্তে ইয়াত এটা +1 দিব লাগিব, এইটো ৰুট অভাৰৰ বাহিৰত, ঠিক আছে। যদি ইয়াত প্লাছ দি ষ্টাৰ্টিং হৈছে 6+, ঠিক আছে, প্ৰথম চিনটো যদি প্লাছ হয় তেন্তে ইয়াত এটা আপুনি কি দিব, প্লাছ দিব লাগিব, ঠিক আছে, +1 দিব লাগিব, ঠিক আছে। আৰু যদি ইয়াত মাইনাছেৰে ষ্টাৰ্টিং হয় তেন্তে আপুনি ইয়াত এটা মাইনাছ দিব, ফৰ্মুলা একেই থাকিব। তো ফৰ্মুলা মতে আমি এইটো, এই সংখ্যাটো আমি ধৰি ল'ম, ঠিক আছে। তো √4 × 6, ঠিক আছে, তাৰপিছত -3, ঠিক আছে, তাৰপিছত এই +1 বাহিৰত থাকিব, ঠিক আছে, ইয়াতটো। তো আপোনাৰ উত্তৰ কি হ'ব, 4 × 6 = 24, 24 + 3 গ'লে কি হয় 21, 21√21/2, আৰু ইয়াত এটা +1 থাকি যাব। এইখিনি হ'ল আপোনাৰ ইয়াৰ এনচাৰ, ঠিক আছে। তো ইয়াত যদি মাইনাছ আগত থাকে তেন্তে কি হ'ব, আমি কৈ দিছোঁ ইয়াত এটা -1 দিব লাগিব, ঠিক আছে। তো আহক আমি নেক্সট কুৱেশ্যন আমি কৰি লওঁ, তাৰপিছত ক্লিয়াৰ হৈ যাব। চাওক, এইটো আপোনাৰ কি হয়, √11 - √11 + √11 - মানে ফাৰ্ষ্ট মাইনাছ, তাৰপিছত প্লাছ, তাৰপিছত মাইনাছ, ঠিক আছে, তেনেকুৱা। তো ইয়াত আছিলে আপোনাৰ আগৰ অংকটো আছিলে আপোনাৰ কি, মানে প্লাছ চিনেৰে ষ্টাৰ্টিং হৈছিলে, ইয়াত মাইনাছ চিনেৰে ষ্টাৰ্টিং হৈছে। তো ফৰ্মুলা আমাৰ একেই থাকিব, ঠিক আছে। ফৰ্মুলাটো হৈছে আপোনাৰ √4a - 3, √4a - 3/2, যিহেতু ইয়াত মাইনাছ চিনেৰে ষ্টাৰ্টিং হৈছে, গতিকে আপুনি ইয়াত এটা -1 ল'ব লাগিব, ঠিক আছে। আৰু প্লাছ চিনেৰে ষ্টাৰ্টিং হ'লে ইয়াত +1 দিব। তো এই ফৰ্মুলা মতে আপুনি কি কৰিব, অংকটো কৰি লওক, √4a হ'ব আপোনাৰ 11 - 3, তাৰপিছত -1 দিব, আৰু ইয়াত / 2। তো এনচাৰটো কি হ'ব আপোনাৰ 4 × 11 = 44 - 3 = 41, ঠিক আছে, 41/2 আৰু -1, ঠিক আছে, তেনেকুৱা আপোনাৰ অপশ্যনত থাকিব। এইটো হ'ল আপোনাৰ এনচাৰ এই ক্ষেত্ৰত, ঠিক আছে। চাওক কুৱেশ্যন নম্বৰ 7,
আমি কুয়েশন নম্বর সেভেন লৈছো, সেভেন টু চাওক। ইয়াত আছে রুট ওভার সেভেন্টি সিক্স প্লাস রুট ওভার টুয়েন্টি ওয়ান প্লাস রুট ওভার টেন প্লাস রুট ওভার থার্টি সিক্স, ঠিক আছে। ইয়ার মানে মানে উত্তরটো কি হব, ঠিক আছে। তো এই ক্ষেত্রে আপনি ইয়ার যে ট্রিক্সটো ফলো করব লাগবে লাস্টরপা করব লাগবে, ঠিক আছে। আপনি শেষরপা মানে ইয়ারপা আপনি স্টার্টিং করব, ঠিক আছে। তো এইটো হল ধরক এইখানে নাই মানে রুট ওভার থার্টি সিক্স, রুট ওভার থার্টি সিক্স যদি আপনি ভাঙিব কি হব মানে সিক্স স্কোয়ার, ছয় ছয় গুণ ছয়ত্রিশ হয়, তো আমি রুট ওভার ভাঙিলে এটা ছয় পাম, ঠিক আছে, এই ছয়টো পাম। তো আমি থার্টি সিক্স যদি ভাঙিম তেতিয়া সিক্স ইন্টু সিক্স হব, তো সিক্স ইন্টু সিক্স হলে মানে সিক্স স্কোয়ার হয়, স্কোয়ার রুট ওভার ক্যান্সেল হয়ে যাব, রুট ওভারটা উঠে যাব, আমার কি থাকবে সিক্স এটা থাকবে, ঠিক আছে। এই সিক্সটো আকু এইখানে রুট ওভার যেতে উঠি গেলে এই সিক্সটো আকু টেনের প্লাস হব, ঠিক আছে। টেনের প্লাস হলে কিমান হব আপনার, ইয়াত প্লাস আছে, তো প্লাস করলে কিমান হব সিক্সটিন হব, ঠিক আছে। এই সিক্সটিন উপর রুট ওভার আছে, ইয়াক আকু আমি যেটা ভাঙি দিম ফোর ইন্টু ফোর হব, ঠিক আছে। এটা ফোর গুছি যাব স্কোয়ারের লগত রুট ওভারের লগত, ঠিক আছে। আর এটা ফোর থাকিব, এই ফোরটো ইয়ার লগত আকু কি হব প্লাস হব, প্লাস হলে কি হব ইয়ার টোয়েন্টি ফাইভ হব, ঠিক আছে। টোয়েন্টি ফাইভ যেতে আপনি রুট ওভার উঠাই দিব তো কি হব ফাইভ ইন্টু ফাইভ মানে এটা ফাইভ গুছি যাব আর এটা ফাইভ থাকিব, ইয়ার লগত আকু এই ফাইভটো প্লাস হব, ঠিক আছে। প্লাস হলে কি হব সেভেন্টি সিক্স আর ফাইভ প্লাস করলে এইটটি ওয়ান, এইটটি ওয়ানক যেতে রুট ওভারটো উঠাব মানে কি হব মানে নাইন স্কোয়ার হব, ঠিক আছে। স্কোয়ার রুট ওভার ক্যান্সেল হয়ে যাব, তারপর আপনার উত্তর উত্তরটা হব কি হব অ্যান্সারটা আপনার নাইন, ঠিক আছে, নাইন হব অ্যান্সার। তো ফ্রেন্ডস আজির ভিডিওতে ইমানেই, আর নেক্সট ভিডিওত মোস্ট ইম্পর্টেন্ট টপিক্স লিম, তেতালে আপনাদের সুস্থ আর সুন্দর মঙ্গলময় থাকুক। জয় আই অসম।